হেল্ল বন্ধু বান্ধৱীসকল, কি খবৰ? ভালনে? মই আহিছোঁ আজি গোৱালপাৰাত। যোৱাকালি আহিছোঁ, ৰাতি আহিছোঁ। এতিয়া যাব ওলাইছোঁ আমি শ্ৰী সূৰ্য পাহাৰলৈ। আৰু মোৰ লগত আছে বিজিত আৰু মঞ্জিল। মঞ্জিল, গোৱালপাৰা টাউনৰ পৰা শ্ৰী সূৰ্য পাহাৰ এৰাউণ্ড 12 কিলোমিটাৰমান হয়। এইখিনি আমি বাইকতে যাম, চাওঁ গৈ পেলাই কেনেকুৱা লাগে। ভাল লাগিব অভিয়াছলি। ব'লক দেখুৱাই আছোঁ আপোনালোকক। আমি আছোঁ গোৱালপাৰা, কি বুলি কয় এইখিনি, বাবুখিনি বি অ' চি বাপুজি নগৰ ন, বাপুজি নগৰ, বাপুজি নগৰ পাৰ হৈ আহি পেলাই বি অ' চি পালোঁ। যদি আপোনালোক ইপিনৰ পৰা আহে, গুৱাহাটীৰ পৰা আহিলে ইপিনৰ পৰা আহিব, এণ্ড ইপিনে গোৱালপাৰা কি যায়, টাউন, গোৱালপাৰা টাউন। আৰু এইটো যিটো বাপুজি মূৰ্তি আছে তাৰ ওচৰেৰে যাম আমি সূৰ্য পাহাৰ। আমি গোৱালপাৰা টাউনৰ পৰা মোটামুটি 6-7 কিলোমিটাৰ আহিলোঁ। আহি পেলাই এইখন কি পালোঁ, ডুবাপাৰা ঘাট ন, ডুবাপাৰা পালোঁ। বৰপেটাৰ পৰা নাও, ইয়াৰ পৰা নাওবোৰ যে আহে, এই গোটেইখিনি ক'ৰ পৰা আহে, বৰপেটা ছাইডৰ পৰা আহে, প্লাছ বেলেগ বেলেগ ঠাইৰ পৰা আহে আৰু। এইটোলৈকে গৈ পেলাই ব্ৰহ্মপুত্ৰৰ লগত লিংক আছে আৰু এনেকুৱা নে কি। আমি আহি পাইছোঁ শ্ৰী সূৰ্য পাহাৰ। চ' এইখন হৈছে গেট, মেইন গেট এইখন। শ্ৰী সূৰ্য পাহাৰত আহি পেলাই এই মন্দিৰত সেৱা কৰিলোঁ, ফাৰ্ষ্ট শিৱ মন্দিৰত সেৱা কৰিলোঁ। ইয়াক জনাই প্ৰণাম জনাই পেলাই আমি এতিয়া যাব ওলাইছোঁ, অলপ ঘূৰি চাওঁ কোনপিনে কি আছে। কিপিনে গৈ আছোঁ, কি আছে চাই লওঁ ইয়াত কি কি আছে। তাত আহি ভালে লাগিছে, ধুনীয়া লাগিছে। আহিব আপোনালোকে, বহুত ভাল লাগে, চাওকচোন এইপিনে কেনেকুৱা লাগে। চ' মই জনাত শ্ৰী সূৰ্য পাহাৰত 99,999, ডেট মিনছ 99999 ইমানটা শিৱলিংগ আছে। এটা শিৱলিংগ কম, মুখতকৈ কম, কাঁচি যে আছে কাঁচিতকৈ এটা শিৱলিংগ কম। এইবোৰ চাওক শিৱলিংগ, প্ৰতিটো শিলতে আছে। সেইটো হৈছে আকাশী গংগা। এইপিনে ভিতৰত গুফা টাইপ আছে, ভিতৰত সোমাই চাওক কি আছে। জয় ভোলে বাবা, বম বম ভোলে। সাপ চাপ নাথাকিলে হ'ল দেই, সাপ নাথাকিলে ধুনীয়া দেই। শিৱ বাবাৰ মন্দিৰ, চ' সেয়াতো আছে শিৱ বাবাৰ মন্দিৰ। চ' ধুনীয়া ভিউ, ভাল লাগে মন্দিৰত আহি পেলাই। আপোনালোকে যদি সেৱা কৰিব বিচাৰে সেৱা কৰি লওক, বাবা শিৱ। আমাৰ এইখিনি ঠাই চোৱা হ'ল, কি চালোঁ, আকাশী গংগা। এতিয়া যাওঁ সূৰ্য মন্দিৰ।
সো মন্দিরত সেবা করে আহি পেলায় এটা আমি আহিছো ইপিনে পুয়া এখন পাহাড় উপর যাম। ইপিনে আছে জৈন মন্দির, বাট ইয়াত গেট বন্ধ হয়ে আছে। সো আমি যাম এইটু সাইডত, কি আছে চাম। ইপিনে গৈ পেলায় উপর উঠি যাম, আকো কত কত যাব পারি। তো ইমানখিনি উপর আহিলো, আহি পেলায় আটাইকেইটাই ভাগল দেখিছে অল্প উপর। সো ইপিনে একটা গুফা আছে আর ইপিনে যাও সুমাই, কি আছে চাই লও। ইউ হলা লগর কেজনে আহিব ভয় করেছে, অল্প সাপ সাপ থাকিব বলে ভাবিছে, বাট ভয় লগা নহয়, ইমান যাব পারে ভিতর, বহুত ভাল লাগিব। সো ভিতরখানি চাই লোক দেই, ধুনিয়া লাগিছে। এইটো হচ্ছে গুফা, তিনিকো আছে উপর পিনে, এইটো ব্যাটারি ডাউন একেবারে, এনার্জি লো, তথাপিতো আহিছো ইয়াতে সূর্য পাহাড়, ইয়াতে ভিতর গুফার ভিতর ভাল লাগে। সো ভিডিওটো ইয়াতে সমাপ্ত করো, ভাল লাগিলে লাইক করব, কমেন্ট করব, শেয়ার করব আর সাবস্ক্রাইব করে দিব। ভিডিওটো লাইক করিব, কমেন্ট করিব, শেয়ার করিব, আর সাবস্ক্রাইব করিব। বাস ধুনিয়া।